Hello guys, welcome to my YouTube channel. Today I am going to talk about B.sc in Operation Theatre Technology. B.sc in Operation Theatre Technology course to duration key, eligibility key lage, aru tops of areas key hoy, tops of positions key hoy, works key hoy, Operation Theatre Technology words key hoy, technician is honor. Kotekin apunako koizam aru apunaloke video to site hako. Yare eligibility to hole apunar 10 plus 2. Science 8 PCB 50% lage aru apunar tar bisoy apunar entrance hoy through exam through entrance hoy tare entrance tor naam hol B.sc in medical technology actually B.sc in medical technology under apunar 11 ta man course ahe to tare bitorot apunar select koribo dia ki apuni ki course lobo bisare ba hinake apunar rank wise fill up hoy goi thake to moi operation theater to apunar agor pra alopman dream type or asil mor to operation theater to moi সিলেক্ট কৰিছিলো আৰু আপোনাৰ তাৰে ইয়াৰে এটো কোর্সৰ বিএসসি ইন অপারেশন থিয়েটাৰ টেকনোলজি কোর্সৰ ডিউৰেশ্যনটো হ'ল 3 বছৰ আৰু 3 ইয়াৰ প্লাস 6 মান ইন্টার্নশিপ হয় টোটেল 3.6 ইয়াৰছ হয় আৰু তাৰ পিছত আপোনাৰ টপ জব এৰিয়াছ বিলাক হ'ল আপোনাৰ গভৰ্ণমেণ্ট হস্পিটেলছ প্ৰাইভেট হস্পিটেলছ নার্সিং হোমছ ডক্টৰ ক্লিনিকছ কিছুমান নিজান যে প্ৰাইভেট থাকে হেবিলাকত পায় আৰু টপ জব এৰিয়াছৰ ভিতৰত আপোনাৰ কলেজ এণ্ড ইউনিভাৰ্সিটি আপুনি জব কৰিব পাৰে ইয়াৰ পিছত আমি আহো টপ জব পজিচনৰ ওপৰত টপ জব পজিচন বিলাক হ'ল আপুনি অপাৰেশ্যন থিয়েটাৰৰ ভিতৰত এজন অটি টেকনিচিয়ান হিচাপে কাম কৰিব পাৰে অটি এছিষ্টেণ্ট হিচাপত কাম কৰিব পাৰে অটি কনচালটেণ্ট হিচাপত কাম কৰিব পাৰে আৰু পিছত আপোনাৰ বিএসসি অপাৰেশ্যন থিয়েটাৰ টেকনলজি কৰাৰ পিছত আপুনি এমএসসি অপাৰেশ্যন থিয়েটাৰ টেকনলজি কৰাৰো আপোনাৰ ভাল এটা অপৰচুনিটি আছে তাৰপিছত আপোনাৰ পিএইচডি কৰিব পাৰে তাৰপিছত আপুনি টিচাৰ বা লেকচাৰাৰ হৈ যাব পাৰে একচুৱেলি এমএসসিৰ পিছত আপোনাৰ টুইটাৰ হয় আৰু তাৰপিছত আপোনাৰ পিএইচডি কৰিলে আপোনাৰ লেকচাৰাৰ মানে পজিচনত আপুনি গুচি যাব পাৰে তো এটা ভাল এটা অপৰচুনিটি হয় এটা সেই এটা সায়েন্স ষ্ট্ৰিমৰ বাবে এটা একচুৱেলি এটা ভাল এটা অপৰচুনিটি হয় তো ইয়াৰ পিছত আপোনাৰ মই ক'ম অপাৰেশ্যন থিয়েটাৰ ৱৰ্কৰ বিষয়ে কি কি কাম কৰিব লাগে আমি অপাৰেশ্যন থিয়েটাৰ ৱৰ্কশ্বপৰ বিষয়ে ক'বলৈ গ'লে আপোনাৰ বহুতখিনি কামেই থাকে এটা অপাৰেশ্যন এটা আৰম্ভণি হোৱাৰ পৰা আপোনাৰ শেষলৈকে অপাৰেশ্যন চলি থকাৰ সময়ৰ পৰা গোটেইখিনি কাম একচুৱেলি অটি টেকনিচিয়ানৰ হয় একচুৱেলি অটি টেকনিচিয়ানটো হ'ল ডক্টৰক এছিষ্ট কৰিব লাগে আমি টুলছ ইকুইপমেণ্টছ মেডিচিন এনাষ্টেচিয়া ড্ৰাগবিলাক আপোনাৰ আগতে ৰেডি কৰি থ'ব লাগিব আৰু তাৰপিছত আপোনাৰ গেছবিলাক এনাষ্টেচিয়া গেছবিলাক আপোনাৰ প্ৰপাৰলি ৱৰ্ক হৈ আছেনে নাই সেইবিলাক চাব লাগে তো তাৰপিছত আপোনাৰ অপাৰেশ্যন শেষ হোৱাৰ পিছত পেচেণ্টক আপুনি চাব লাগিব ডক্টৰ অপাৰেশ্যন শেষ হোৱাৰ পিছত ডক্টৰ তাৰপিছত গুচি যায় তাৰপিছত এই তাৰপিছৰখিনি কাম অটি টেকনিচিয়ানৰে হয় পেচেণ্টক আপোনাৰ চোৱা এইবিলাক গোটেইখিনিয়ে আপোনাৰ অটি টেকনিচিয়ান এজনৰ হয় আৰু তাৰপিছত আপোনাৰ ইকুইপমেণ্টছবিলাকৰ ওপৰত কাম থাকে এনাষ্টেচিয়া ইকুইপমেণ্টছবিলাকৰ ওপৰত আপোনাৰ বহুতখিনি আপোনাৰ ৰেচপনচিবিলিটি থাকে তো বিএসসি ইন অপাৰেশ্যন থিয়েটাৰ টেকনলজি এটা ভাল অপৰচুনিটি হয় আফটাৰ 12 একচুৱেলি এইটো আপোনাৰ 10 প্লাছ 2 পাছ আউট হোৱাৰ পিছত আপুনি এণ্ট্ৰেঞ্চৰ কাৰণে এলিজিবিলিটি হ'ব পিচিবি 50% লাগে আৰু তাৰপিছত আপোনাৰ এণ্ট্ৰেঞ্চৰ কাৰণে এবিলিটি হৈ হ'ব আৰু সেই এণ্ট্ৰেঞ্চটোৰ নাম হ'ল আপোনাৰ বিএসসি ইন মেডিকেল টেকনলজি বিএসসি ইন মেডিকেল টেকনলজি আপোনাৰ আমাৰ লাষ্ট 2022 নৱেম্বৰ মাহত হৈছিল নৱেম্বৰৰ 6 নৱেম্বৰত হৈছিল আৰু এইবাৰ চাগে মোৰ মতে আপোনাৰ অক্টোবৰ নৱেম্বৰ এই দুটাৰ ডিউৰেশ্যনৰ মাজত আপোনাৰ চাগে এণ্ট্ৰেঞ্চটো কণ্ডাক্ট কৰিব এইটো এণ্ট্ৰেঞ্চটো আপোনাৰ মেইন আমাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সে কণ্ডাক্ট কৰে তো আপোনালোকে এটা ভাল এটা কেৰিয়াৰ অপশ্যন হয় তো এবাৰ আপোনালোকৰ যদি ইচ্ছা আছে আপোনালোকে দি চাব ধন্যবাদ